Hello everyone, welcome back to my channel. Aji vlog tu arambho korisu ene koye. Asolote juakali rati Meghalayar pora Okhom paluhi ma hotor ghorot ebar khumai tar bisot husbandor ghorot golu goe aku aji rati pua husbandor ghorot pora ahisu ahim mane ki jagridor pora mak loi ahisu doctor soloi eya doctor mane chamber নহয় আসলতে কিন্তু মানে যিজন ডক্টৰ নাম কম এতিয়া আপোনালোকে গুগলত সার্চ কৰিলেও পাব তেওঁৰ নাম হৈছে ডক্টৰ ধুনীৰাম বৰুৱা কোনাপুৰত অৱস্থিত এখন ডাঙৰ হস্পিটেল আছে আৰু সেই হস্পিটেলখনৰ সন্মুখতে মানে এনেকৈ এটা কাঠৰ ঘৰ আছে আৰু ইয়াতে বান্দৰ আৰু মানে বান্দৰ পুহে ইয়াতে আৰু মেকুৰিও আছে আৰু লগতে গাহৰি কুকুৰ হাঁহ ছাগলী এইবোৰ জীৱজন্তু পোহপাল কৰে তাৰপিছত ইয়াৰ ভিতৰৰ ফালে হস্পিটেলখন আছে আৰু তাতে পেচেণ্টবোৰ ট্ৰিটমেণ্ট কৰে আৰু বাকীখিনি মই ভিডিও কৰিব নোৱাৰিলো এয়া আমি এনেকৈ ভিতৰলৈ সোমাই গৈছোঁ তাৰপিছতে হস্পিটেলখন আছে আৰু আপোনালোকে যদি হস্পিটেলখন চাব বিচাৰে তেনেহ'লে ডক্টৰ ধনীৰাম বৰুৱা বুলি চাৰ্চ কৰিলে গুগলত চাৰ্চ কৰিলে আপোনালোকে বাকীখিনি ধুনীয়াকৈ চাব পাৰিব মাক হস্পিটেলৰ পৰা আনি আৰু ভিডিঅ' কৰিব নহ'লে তাৰপিছতে এয়া জাগিৰোড পালোহি সন্ধিয়া হৈছে এতিয়া আৰু মেইন জাগিৰোডত পালোহি আৰু এয়া ইয়াতে ট্ৰেড এক্সপ' হৈ আছে অকণমান ভিডিঅ' কৰিছিলোঁ 16 তাৰিখে শেষ হ'ব আৰু 16 তাৰিখে ছোৱালীহঁতক এবাৰ ইয়ালৈ অনা কথা আছে ভিডিঅ' কৰিলে আপোনালোকক ভালকৈ দেখাম বাৰু তাৰপিছত ঘৰ পালোহি আৰু এয়া মাছ আনিছিলে আৰু মই মাছ ফ্ৰাই কৰি আছোঁ মায়ে ভাত বনাই আছে আৰু মাছৰ তৰকাৰী বনাম তিলৰ তৰকাৰী তুমি কেতিয়া ব্লগ ষ্টাৰ্ট কৰিবা ব্লগ কেতিয়া ষ্টাৰ্ট কৰিবা তুমি কেতিয়া ব্লগ ষ্টাৰ্ট কৰিবা ব্লগ কেতিয়া ষ্টাৰ্ট কৰিবা মাছ খাব লাগিব দেই ডাঙৰ ডাঙৰ মাছ 3 টকাই বনাম দেই অঁ নোৱাৰা হৈ উঠিছে খাব লাগে গাঁৱত বল নাই আৰু যোৱাকালিৰ ব্লগটো মানে সমাপ্ত কৰিব নহ'লে আৰু আজি উৰুকা আৰু আজি তিল পিঠা বনাম আৰু শাহুমা মই আৰু মোৰ হাজবেণ্ড আহিছোঁ ওচৰৰ মানুহ ঘৰত পিঠাগুড়ি খুন্দিব বৰা চাউলৰ পিঠাগুড়ি খুন্দিছোঁ এয়া আৰু ৰাতিকৈ তিল পিঠা বনাম
তিল পিঠাৰ লগতে নাৰিকলৰ পিঠা কেইটামানো বনাইছোঁ। আৰু আমি ভাত পানী খালোঁ। তিল পিঠাখিনি বনাই হ'ল মোৰ, আৰু মায়ে মগু দাইল আৰু মাছ বনালে, আৰু আমি ভাত পানী খাই আজৰি হ'লোঁ। আৰু এতিয়া অলপ টিভি চাই আছোঁ, আৰু আমাৰ সোনামণিয়ে খেলি আছে, তাকে অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাইছোঁ। তাই বহুত ফূৰ্তি কৰিছে ঘৰত আহি। বাৰু যি কি নহওক, আজিৰ ব্লগটো ইমানতে সমাপ্ত কৰিছোঁ। পুনৰ নতুন ব্লগ এটাৰ সৈতে অতি সোনকালে আপোনালোকক লগ পাম, আৰু তেতিয়ালৈকে বাই বাই। আৰু শেষত সকলোলৈকে ৰঙালী বিহুৰ বহুত বহুত হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বাই বাই আৰু গুড নাইট, আৰু লগতে সকলোলৈকে ধন্যবাদ জনাইছোঁ মোৰ ব্লগটো চোৱাৰ বাবে।